হৈছে আমাৰ যিটো ইয়াত আমি য'ত উপস্থিত আছোঁ চতিয়াৰ যিটো আমাৰ সাংস্কৃতিক বিকাশ কেন্দ্ৰ, চতিয়াৰ সাংস্কৃতিক বিকাশ কেন্দ্ৰৰ আজি সাধাৰণ সভাখন হৈছে। আগৰ যিখন কমিটি আছে সেই কমিটিখন আজি নতুনকৈ গঠন কৰা হৈছে আৰু ইতিমধ্যে এই পৰ্যায়ৰ কাম চলি বিষয় বাছনি সভা চলি আছে। আৰু ইয়াৰ পাছত আমাৰ চতিয়াৰ যিসকল বৌদ্ধিক ব্যক্তি আছে সেই বৌদ্ধিক ব্যক্তিসকলৰ চতিয়াৰ জাতি উত্তৰণৰ ক্ষেত্ৰত আমি কেনেধৰণে আগবাঢ়িব পাৰোঁ আৰু আমাৰ গোটেই বিষয়বস্তুখিনি জনজাতিকৰণৰ পৰা আৰম্ভ কৰি একেবাৰে আমাৰ ধৰক সকলো দিশ সাঙুৰি পেলাই, অৰ্থনৈতিকৰ পৰা বা সামাজিকৰ পৰা বা অন্যান্য দিশ সাঙুৰি পেলাই আমি জাতিটোৱে কেনেধৰণে আগবাঢ়িব পাৰোঁ সেই চিন্তাখিনি আমি সকলোৱে মুকলিকৈ প্ৰকাশ কৰি এটা ৰাস্তা আমি নিৰ্মাণ কৰিবৰ কাৰণে আমি 2টা বজাৰ পৰা এখন চিন্তন বৈঠকখন আয়োজন কৰিছোঁ। আৰু যিহেতু আমি 1925 চনত সৰু চুতীয়া জাতি সন্মিলন গঠন হৈছিলে আৰু 100 বছৰ অলৰেডি আমাৰ হৈছেহি, আমি অহা বছৰত আমি গোলাঘাটত আমি 100 বছৰীয়া যিটো আমাৰ হেৰি পাতিব লাগে সেইটো আমি অনুষ্ঠিত কৰিবলৈ সিদ্ধান্ত কৰিছোঁ। আৰু 100 বছৰ আপোনালোকে জানে যে অসমৰ ইতিহাসত আটাইতকৈ পুৰণি এটা জনগোষ্ঠী হ'ল চুতীয়া জনগোষ্ঠী, যিটো জনগোষ্ঠীয়ে অসমৰ প্ৰত্যেকটো জাতি অন্যান্য জাতি জনগোষ্ঠীয়ে যেনেধৰণে নিজৰ স্বকীয়তা বজাই ৰাখি তেওঁলোকৰ নিজৰ প্ৰাপ্য যেনেধৰণে পাই আছে, কিন্তু আজি এনেকুৱা এটা সময়তো আজি চুতীয়া জনগোষ্ঠীয়ে তেওঁলোকৰ যিখিনি প্ৰাপ্য এতিয়ালৈকে পোৱা নাই আৰু আমি এটা দীঘলীয়া সংগ্ৰাম চলাই থাকিবলগীয়া হৈছে। জনজাতিকৰণৰ কাৰণে আজি 4-5টা দশক আমি একেধৰে আন্দোলন কৰিব লগা হৈছে। অসমৰ অন্যান্য যিখিনি জাতি জনগোষ্ঠী আপোনালোকে দেখিছে অসম আমাৰ চুতীয়াৰ লগতে 6 জনগোষ্ঠীটো আজি একেলগে জনজাতিকৰণৰ সংগ্ৰাম চলাই ৰাখিব পাৰিছে। বহু বছৰ আমি ভাৰত চৰকাৰ তথা অসম চৰকাৰৰ লগত এই বিষয়ত আলোচনা হৈছে, আমাৰ আন্দোলন হৈছে, কিন্তু বিষয়বস্তুটো আগবাঢ়ি যায় এটা সময়ত চমকি ৰখি যায়। গতিকে এই ধৰণৰ গোটেই বিষয়বস্তুখিনি সাঙুৰি আমি অহা দিনবিলাকত আমি জাতিটো একত্ৰিতভাৱে কেনেধৰণে ৰাজনৈতিক, সামাজিক, অৰ্থনৈতিক, আৰ্থসামাজিক সকলো দিশতে কেনেকৈ আগবাঢ়ি যাব পাৰোঁ আৰু আগৰ আমাৰ যিখিনি ভুল ত্ৰুটি হৈ গৈছে সেই ভুল ত্ৰুটিখিনি আত্মবিশ্লেষণ কৰি এটা নতুন ৰাস্তা আমি কেনেধৰণে নিৰ্মাণ কৰি আমাৰ জাতিটো আগবঢ়াই নিব পাৰোঁ তাৰ চিন্তা চৰ্চাই আমি 2টা বজাৰ বৌদ্ধিক সন্মিলনখন অনুষ্ঠিত কৰিছোঁ আৰু ইতিমধ্যে আমাৰ বিষয় বাছনি সভাখনো অনুষ্ঠিত হৈ আছে চুতীয়া সাংস্কৃতিক বিকাশ কেন্দ্ৰত। আৰু চুতীয়া সাংস্কৃতিক বিকাশ কেন্দ্ৰটো হৈছে আমি যিহেতু চুতীয়াসকলৰ সাংস্কৃতিৰ বিকাশ, উত্তৰণ আৰু সকলো দিশখিনি চিন্তা চৰ্চা কৰি মানে আমি এটা কেন্দ্ৰীয় সাংস্কৃতিক বিকাশ নামেৰে এটা আমি কেন্দ্ৰ এখন কমিটি গঠন কৰিছোঁ, যিখন কমিটিয়ে চুতীয়া সাংস্কৃতিক দিশত আমি চোৱা চিতা কৰোঁ, সাংস্কৃতিক দিশত আমি কেনেধৰণে আগবাঢ়ি যাব পাৰোঁ সেই সকলোখিনি বিষয়ে সামৰি লওঁ আৰু সেই কমিটিখনৰ আজি আমাৰ বিষয়বস্তু হোৱা ভিত্তিবৰ্ষটো 71 চনৰ পৰিৱৰ্তে 51 চন হোৱাৰ কাৰণে 13-দিনীয়া বিচাৰপীঠত আমি পুনৰবাৰ আবেদন কৰিবৰ কাৰণে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। কাৰণ যিহেতু চাওক আমি জনজাতিকৰণৰ দীঘলীয়া সংগ্ৰামটো চলাই যোৱাৰ পিছতো আমি জনজাতি পোৱা নাই আৰু ইতিমধ্যে অসমৰ যিখিনি খিলঞ্জীয়া মানুহৰ যিখিনি ক্ষমতা সেইখিনিও পোৱা নাই আৰু এনেকুৱা প্ৰব্ৰজন আহি পেলাই অসমখনক গ্ৰাস কৰি পেলাইছে। তেওঁলোকে চাই ইতিমধ্যে আমি বহুত বিদেশী বোজা ল'লোঁ, সেই বিদেশী বোজা আৰু আমাক গ্ৰহণ কৰিবৰ কাৰণে তেওঁলোকে 71 চনলৈ লৈ আহিছে। সেই সময়ত তেওঁলোকে কোনে কি ভুল কৰিলে আমাক ক'ব লগা নাই, কিন্তু অসমখন হ'ল ভাৰতৰ এখন অংগৰাজ্য। আমি ইতিমধ্যে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ অসমৰ খিলঞ্জীয়া জনগোষ্ঠী সকলো লগ হৈ পেলাই 14-15 তাৰিখে আমি তিনিচুকীয়াত আমি অভিৱৰ্তন অনুষ্ঠিত কৰিম আৰু যিহেতু সুপ্ৰিম কোৰ্টৰ এটা আৰু গাইডলাইন আছে, যিহেতু 5-দিনীয়া বিচাৰপীঠে ৰায় দিছিলে 13-দিনীয়া বিচাৰপীঠতো এই বিষয়টো আমি পুনৰবাৰ আপিল কৰিব পৰা এটা চান্স আছে, গতিকে আমি প্ৰয়োজন সাপেক্ষে 13-দিনীয়া বিচাৰপীঠতো বিষয়টো আপিল কৰিবৰ কাৰণে আমি চিন্তা চৰ্চা আগবঢ়াইছোঁ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।